বতাহ চৰা বাটত। উচ্চাকাংক্ষাৰ অট্টালিকাবোৰ যেতিয়া খহি পৰে, দেহাই নুবুজা হয় যেতিয়া আত্মাৰ ভাষা, বেবেলৰ ঈশ্বৰে আহি কয়, বতাহ চৰা বাটত আকাশ চোৱা ঘৰবোৰ কিয় সাজা? নদীয়ে বেয়া পায় বাধা, নদীক ভেটাৰ পুৰুষাৰ্থ নকৰিবা। বতাহে ভাল পায় নৈ পৰিয়া পোহৰ, আপোন বাটেৰে ইয়াক বলিবলৈ দিবা। দেউকাপুৰা ৰ'দৰ কথা আহিলে বাঢ়ি যাব ৰিব মলয়াৰ তৃষ্ণা। ব্যৰ্থতাৰ টোকা বহি হিব্ৰুত লিখা হলেও মানুহে বুজি পায় ঈশ্বৰৰ ভাষা। নদীয়ে ভাল পায় সাগৰ, সাগৰৰ বাটচৰাত স্মৃতি আৰু বিস্মৃতিৰ জোৱাৰ ভাটা। এই ওলাই কপিগণ সেতু বান্ধিবলৈ, এই ওলাই সম্পাতি তেজস্বী বেলিৰ কাষত নিশ্চ হোৱাৰ কথা কবলৈ। দূৰলৈ বতাহে বিচাৰি যায় স্বৰ্ণময় পোহৰ। আচৰিত, এজন উচ্চাকাংক্ষীয়ে সামৰ্থ্য থাকিও আকাশলৈ নসজাকৈ ৰল এডাল সোণৰ সোপান। মাথো ঈশ্বৰক বিব্ৰত কৰিবলৈ হৰণ কৰিলে তেওঁৰ প্ৰেম, যি প্ৰেম ভূমিৰ দুহিতা। যেতিয়া দেহাই নুবুজা হয় আত্মাৰ ভাষা, এটা দ্বীপৰ এজন ঈশ্বৰে কয়, প্ৰেমক বলেৰে কাঢ়ি নিনিবা, বৰং ইয়াৰ বাবে নিজকে কৰিবা উচৰ্গা। এটা বতাহ চৰা বাটত নিজক এবেলিলৈ বামন কৰি চাবা, বাঢ়ি যাব দেখিবা আত্মাৰ তৃপ্তি।